এয়া ঘৰৰ ভেন্দি লাগিছে এয়া আৰু এইফালেও আছে এয়া লাগি আছে এয়া কিছুমান ফুলি আছে সৰু সৰু হৈ আছে ছিঙি দিওঁ নে ছিঙি দেখাই এইটো ঘৰৰ ভেন্দি এইটো ভাত কেৰেলা ফুলি আছে সৰু সৰু হৈ আছে ডাঙৰ হ'ব আৰু এয়া ফুলি আছে আৰু এইটো কি জলকীয়া আৰু কৃষ্ণ জলকীয়া কি বুলি কয় জানো আপোনালোকৰ ফালে এইটো জলকীয়া আৰু এয়া লগতে আছে মধুসোলেং গৰমৰ দিনত মাছৰ লগত ৰান্ধি খাবলৈ খুবেই ভাল লাগে আমি প্ৰায়ে খাই থাকোঁ এইজোপাও ইয়াত ভাত কেৰেলা এটা মানে ফুলিছেহে ডাঙৰ হোৱা নাই লাহে লাহে হ'ব আৰু বহুত লাগে এইটো দেখিছেনে অকণমান ডাঙৰ হৈছে ইমান ডাঙৰ হোৱা নাই ফুলি আছে য'ত ত'ত ডাঙৰ হ'লে দেখাম বাৰু আৰু এইবোৰ বিলাহী সৰু বিলাহী য'ত ত'ত লাগি এইবোৰ আছে আৰু কিন্তু পকি আছে কিছুমান কেঁচা ইয়াতো আছে লাগি এইটো আছে মানে ইয়াতো এজোপা আছে বিলাহী এইবোৰ কিছুমান পকি সৰি গৈছে আৰু কিছুমান খাই আছে ঘৰত এইবোৰ লাগি আছে পুৰা লম্বা বিলাহী মানে কাষতে এজোপা জবা ফুল দেখিছে কিমান ধুনীয়াকৈ ফুলি আছে আমাৰ গাঁৱত বান্দৰ থকাৰ কাৰণে আচলতে একো খেতিয়ে কৰিব নোৱাৰি তাৰ মাজতে দেউতাই কৰিছে সৰু সুৰাকৈ জলকীয়া লাগি আছে আমাৰ ঘৰত এইটো জলকীয়াই লাগে বেছিকৈ ভোট জলকীয়া দি থৈছে কিন্তু এটা সৰু হৈ আছে আৰু এয়া পুদিনা চাটনি কৰিবৰ কাৰণে কিমান ভাল এয়া পুদিনা লাগি আছে মান ধনিয়াও হৈছে আৰু লাহে লাহে অলপ সময় লাগিব এয়া লাহে লাহে ওলাইছে আৰু অলপ এনেকৈ আৰু ঘৰত খাবৰ কাৰণে এইবোৰ পুদিনা হৈ আছে দেখিছেনে জলকীয়াৰ লগতে এয়া পাণো আছে যিহেতু আমাৰ ঘৰত পাণ কোনেও নাখায় কিন্তু কেতিয়াবা আলহীৰ কাৰণে লাগে ন আৰু পিছে মই ধৰিবা কৈছোঁ আমাৰ ঘৰত এইটোৱে জলকীয়া লাগে এইটোও নহয় মই এতিয়াহে দেখিছোঁ দেই এইটো জলকীয়াও আছে এইটো জলকীয়াও লাগিছে অলপ ইয়াতে লাগিছে আৰু খাবলৈ জ্বলাই হয় বাৰু আমি ইয়াৰ পৰাই খাই থাকোঁ জলকীয়াবোৰে দাদাকে জলকীয়া পুলি ৰুইহে থৈছে কিন্তু দেই এতিয়ালৈকে এয়া